Hello, good evening, everyone. Good evening. Welcome to Only Competition and a Merry Christmas to all of you. ঠিক আছে আজি ৰাতি 12টাৰ পৰা আপোনাৰ ক্ৰিসমাস ষ্টাৰ্ট হৈ যাব so I hope you have a Merry Christmas, Happy Christmas and a Happy New Year. So আজিৰ পৰা next year to যে আপোনাৰ হ্যাপি হ'বলৈ গৈ আছে হেতৰ পৰিশ্ৰম আমি আজিৰ পৰা ষ্টাৰ্ট কৰি দিম যদি ইতিয়ালৈকে আপুনি কোৱা নাই বা মই জানো আপোনালোকে পৰিশ্ৰম বহুত আগৰ পৰা কৰি আছে I hope যে next year to এটো ইয়াৰতকে আপোনাৰ আৰু বেছি ভাল যি আপোনাৰ মনোকামনা আছিল হে মনোকামনা পুৰা হক ক্ৰিসমাসৰ ইভ হয় হে কাৰণে ক্ৰিসমাসতে এবিলাক আমি ডিসকাস কৰি লৈছো ঠিক আছে মই আপোনাক কৈ দিছো মোৰ ফালৰ পৰা মোৰ আশীৰ্বাদ সদায় আপোনাৰ লগত থাকিব যোৱা কালি বা পৰখি এটা কমেন্টত দেখিছিলো যে আপোনাৰ আশীৰ্বাদটো দিব so মোৰ আশীৰ্বাদ সদায় আপোনাৰ লগত আছে anyways so with this let's start with the session আজি আমি ফিনালে কৰিবলৈ গৈ আছো মহাৰথীৰ নহয় finale koiba goisu miscellaneous rules so next ami jeta maharathi 2.0 arrive koim we will be coming with narration ita narration or iman besi ako rules nai so mostly apunar practice question thakibo logote horu hura kotha jibilak ami nijor monot rakhibo lage he discuss korim thik ase so aji last apunar session miscellaneous rules or 1 to chapter 1 to ami ki koisu apuni already jane তাৰ পিছত 3 4 পঢ়িলো তাৰ পিছত আজি 5 and 6 ফিনালে আমি কৰিবলৈ গৈ আছো আজিৰ চ্যাপ্টাৰ আপোনাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হ'বলৈ গৈ আছে because there are few of the things এনে সৰু সৰু কথা যিবিলাক আমি জেনাৰেলি ইংলিশত কেটাও মই একচুয়ালি দেখা নাই ইউটিউবত কোনোবাই আপোনাক পঢ়াই আছে এই সৰু সৰু কথা মই দেখি পোৱা নাই যদি পঢ়াই আছে খুব ভাল কথা আৰু যদি আপুনি আজিৰ আগত গম পোৱা নাছিলে তেন্তে আজিৰ পিছত এই ফান্ডামেন্টালস বিলাক আপোনাৰ ক্লিয়াৰ হৈ যাব যি অকল স্টুডেন্টে জয়েন কৰিছে এবাৰ লাইক কৰি দিয়া আৰু সাবস্ক্রাইব কৰিবা যদি আপুনি নতুন স্টুডেন্ট হয় অলসো প্লিজ ডু শেয়ার দ্য সেশন উইথ অল দ্য পিপল ইউ নো ঠিক আছে লেটস স্টার্ট উইথ দ্য সেশন এন্ড দ্য চ্যাপ্টার নাম্বার 5 স্টার্টস উইথ ইউ এন্ড আই ওকে ইউ এন্ড আই কেতে ইউজ কৰিব লাগে ইউ এন্ড মি কেতে ইউজ কৰিব লাগে এইবিলাকটো আমি অলৰেডি জানো ইউ হল আপোনাৰ সেকেন্ড পারসন আমি লাস্ট ক্লাসত কৈছিলো এটা কথাটো হল I কেটা ইউজ কৰিব লাগিব মি কেটা ইউজ কৰিব লাগিব লাস্ট ফিউ চ্যাপ্টারছত আমি অলৰেডি পঢ়িছো সো রুল নাম্বার 1 আজিৰ কাৰণে আমাৰ ৰিডান্ডেন্ট হৈ যাব কিয় বিকজ রুল নাম্বার 1 ত আমি হেয়া ডিসকাস কৰি আছো যে সাবজেক্ট প্রোনাউন কেটা ইউজ কৰিব লাগে আৰু অবজেক্ট প্রোনাউন কেটা ইউজ কৰিব লাগে আমি অলৰেডি জানো সাবজেক্ট হয় যিজন মানুহে কাম কৰি আছে আৰু হেজন মানুহৰ কাৰণে যদি আমি প্রোনাউন ইউজ কৰো তাক সাবজেক্ট প্রোনাউন বুলি কোৱা হয় ৰাইট যেনে I যোৱাকালি এক্সাম্পল লৈছিলো I am writing a letter I am driving a car so driving or কামটো মই কৰি আছো লেখা কামটো মই কৰি আছো হে কাৰণে I pronoun টো লোৱা হৈছে হেনে ধৰণে he হৈ গল she হৈ গল you হৈ গল we হৈ গল they হৈ গল এইবিলাক pronoun আমি কিহৰ কাৰণে ইউজ কৰো subject case মানে যেটা আপোনাৰ সাবজেক্টে কাম কৰি থাকিব তেটা এইগিটা pronoun ইউজ কৰা হয় হেনে ধৰণে যেটা নাউনৰ ওপৰত আপোনাৰ কাম হৈ আছে ৰিক্যাপ কৰি আছো দে যি অকল নতুন স্টুডেন্ট এইমাত্ৰ জয়েন কৰিছে জাস্ট ৰিক্যাপ কৰিছো রুল নাম্বার 1 ইজ জাস্ট ৰিক্যাপ বেলেগ একোই নাই so where was I okay when something is done over the noun যেটা ক্ৰিয়াটো আপোনাৰ নাউনৰ ওপৰত হ'বলৈ ধৰিব তেটা আমি অবজেক্ট কেস ইউজ কৰো তাক অবজেক্ট বুলি কোৱা হয় আৰু অবজেক্ট pronoun ইউজ কৰা হয় যেনে মি হৈ গল ৰাইট তাৰ পিছত আপোনাৰ হৈ গল us him her right a letter was written to him a letter was delivered to him a letter আপুনি love letter লিখিছে love letter was delivered to she হ'ব লাগে নে love letter is delivered to her হ'ব লাগে love letter is delivered to her delivery code গৈ আছে তেখেতৰ এড্ৰেছত গৈ আছে right so হেনে ধৰণে আপোনাৰ them হৈ গল whom হৈ গল এইবিলাক সব pronoun হল object case আৰু এটো বস্তু আমি যোৱাকালি ক্লাসত কৈছিলো now let's start with the session of today যে position কেটা আমি কোনটো ইউজ কৰিব লাগে you and I প্ৰথম কথা আপুনি প্ৰথম পাৰ্টে চাই লওক পজিশনত I and you বা me and you কেটা ইউজ নকৰো জেনাৰেলি আপুনি যেটা ইংলিশ ল্যাঙ্গুৱেজ শুনিব বহুত বাৰ আমি দেখি পাও যে নিজক আমি প্ৰথম পজিশনত ৰাখি দিও I and Ram are going for shopping. I and Sita are going for shopping. But me and you should go to the market. But that is not the correct position. Correct position
second person to প্ৰথমে আহিব তাৰ পিছতহে আপোনাৰ পজিশন that means you and I in this beautiful world শুনিছে নহয় গানটো ভোডাফোনৰ আছিলে চাগে you and I in this beautiful world so therefore you প্ৰথম পজিশনত আহে তাৰ পিছত আহে আপোনাৰ I হেনে ধৰণে you and me should build a nice house আপুনি আৰু মই মিলি কিনি এটা নতুন ঘৰ বনাব লাগে কথাটো হল I কেতে ইউজ কৰা হ'ব মি কেতে ইউজ কৰা হ'ব এই বস্তুটো আমি জাস্ট এই মাত্ৰ ৰিক্যাপত পঢ়িয়ে লৈছো I ইউজ কৰা হ'ব when we are talking about subject যেতিয়া সাবজেক্টৰ কথা পাতিবলৈ যাম তেতিয়া আমি I ইউজ কৰিম আৰু অবজেক্টৰ কথা পাতিবলৈ যাম তেতিয়া আমি me ইউজ কৰিম example you and I are friends I and you are friends নহয় you and I are friends after the verb object case কেটা আচ্ছা subject verb আগত আহে আৰু object verb পিছত আহে এই বস্তুটো বুজাব নালাগে যি সকল ষ্টুডেন্টে ফার্স্ট ক্লাস সেকেন্ড ক্লাস থার্ড ক্লাসৰ ইংলিশ পঢ়িছে হিয়তৰ কাৰণে এটো বস্তু ইজি ইমান ইজি আমি জানে উহা লোৱাটো পাহি না যাও কিন্তু ইনভলেন্টাৰি লৈ থাকো নহয় হেনা ধৰণে আপুনি এই বস্তুটো মানে মনত ৰাখা নাই কিন্তু এটো আপুনি জানে অলৰেডি আন্ডাৰস্টুড হয় he saw you and me object case সদায় মেইন ভার্বৰ পিছতে আপুনি দেখি পাব ৰাইট আফটাৰ প্ৰিপজিশন বহুত বাৰ আমি যেটা কোৱেশ্চন এমসিকিউ ডিসকাস কৰিছো সদায় মই আপোনাক কৈ আছো প্ৰিপজিশনৰ পিছত কি আহে সাবজেক্ট আহে না অবজেক্ট আহে সাবজেক্ট verb agreement chapter পঢ়াতে মই আপোনাক একটা কথা মনত ৰাখিব কৈছো ইট ওয়াজ রুল নাম্বার 17 না 18 আই ডোন্ট ৰিমেম্বৰ অলৱেজ ৰিমেম্বৰ যেতিয়া আপোনাৰ প্ৰিপজিশন আহিব প্ৰিপজিশনৰ পিছত যি কোনো নাউন নহক যি কোনো নাউন নহক তাক আমি সাবজেক্ট বুলি ধৰিব নোৱাৰো হি উইল অলৱেজ বি অবজেক্ট আৰু অবজেক্টৰ লগত ভার্ব কেতিয়াবা এগ্ৰি কৰে নেকি নকৰে কিছুমান কেছত কৰে কোনটো কেছত কৰে কোনে ক'ব মোক ইতিয়ালৈকে আপুনি বহি আছিল সেই কাৰণে এটা হোমৱৰ্ক দিছো কোনটো কেছত প্ৰিপজিশনৰ পিছত অহা নাউনৰ লগত ভার্বে এগ্ৰি কৰে can you give me an example example এটা দিব পাৰে প্ৰথমে মই আপোনাৰ এক্সাম্পলৰ কাৰণে ওয়েট কৰি আছো তাৰ পিছত মই নিজৰ ফালৰ পৰা এটা এক্সাম্পল দিম আপোনাক ইতিয়ালৈকে মিসেলিনিয়াস ৰুলত বহুত কিবা কিবি কৰিলো কিন্তু এই ৰুলটোৰ ডিসকাশন কৰা নাছিল অলদো এটো ৰুল মই পেড ক্লাছত কোৱাইছো কিন্তু ষ্টিল ইটা লেটস সি আপোনাৰ মনত আছে নে নাই ইফ ইউ আৰ উইথ আস ভাল হ'ব আমাৰ থ্যাংক ইউ সো মাচ মাৰ্কো okay can you give me an example যত অবজেক্টৰ লগত আপোনাৰ verb agree কৰি আছে question to বুজায় নি sir নহয় gerund is verb plus ing gerund is something different নহয় no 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 okay I think আপোনালোকে পাহি যায় এটো এটো কথা যি পঢ়াই থাকো ইমান আপোনাক পঢ়াই আছো ষ্টিল আপোনালোকে পাহি গৈছে কোনটো কেছত অবজেক্টৰ লগত আমি ভার্বক দেখি পাও এগ্ৰি কৰা when we talk about fractions মনত পৰিছে চাগে অলপ অলপ and percentage কেনেকে percentage spelling okay কেনে ধৰণে let's see an example মাইটো অটৰাই দিও আপুনি কনফিউজ হ'ব পাৰে half of cake is when we talk about percentage or when we talk about fraction অকল এইগিটা কেছত আপুনি দেখি পাব অবজেক্টৰ লগত ভার্বে কি কৰি আছে অবজেক্ট ভার্ব এগ্ৰিমেন্ট হৈ গৈছে
কেনে ধৰণে মই এই মাত্ৰ আপোনাক বুজাইছিলো যে প্ৰিপজিশনৰ পিছত যি কোনো নাউন নাহক ইট উইল অলৱেজ এক্ট এজ আ অবজেক্ট হাফ অফ কেক কেক আপোনাৰ সিঙ্গুলাৰ হয় নে নহয় কেক যেহেতু আপোনাৰ সিঙ্গুলাৰ হয় সেই কাৰণে আমি কোনটো ভার্ব ইউজ কৰিছো ইজ ইউজ কৰিছো না আপুনি কব পাৰে স্যাৰ হাফৰ তো আমি কি গম পাও হাফ হ'ব পাৰে সিঙ্গুলাৰ হাফ মানে আধা সিঙ্গুলাৰ হ'ব পাৰে মানি লৈছো আপোনাৰ কথা 50% হে হাফ টুকে মই চেঞ্জ কৰি 50 এটা 50 তো বেছি হৈ গল না এটাতকে তো বেছি হৈ গল 50% মানে আপোনাৰ এটাত 1% তকে বেছি হয় 50% of the work is already done এতিয়া আপুনি কব স্যাৰ সদায় আপুনি পার্সেন্টেজ আৰু ফ্র্যাকশনৰ লগত তো ইজে ইউজ কৰি আছে হ'ব পাৰে পার্সেন্টেজ আৰু ফ্র্যাকশনৰ লগত সদায় ইজ ইউজ হয় এটো আৰু অলপমান চেঞ্জ কৰি দিও 75% of the students যে আপোনালোকে মোক আনসাৰ দিয়ক is absent হ'ব লাগে নে are absent হ'ব লাগে what should be the answer is absent হ'ব লাগে নে are absent হ'ব লাগে যি অকল ষ্টুডেন্টে আনসাৰ নাজানে মই আপোনাক 2 মিনিট দি আছো গুগল কৰি চাই লওক চ্যাট জিপিটি খুলি লওক আৰু যিমান এআই আছে সেই এআই ইউজ কৰি আনসাৰটো এবাৰ বিচাৰি ফেলে মোক চ্যাটত কৈ দিয়ক is absent হ'ব লাগিছিলে নে are absent মানে আপোনাৰ মাইন্ডত যিবিলা কোৱেশ্চন আহিছে নহয় সেই কোৱেশ্চনৰে অকল আনসাৰ দি আছো মই কি হ'ব লাগে শিওর না মই যি বুজাইছো হেতু মতে আনসাৰ নিদিব মই কোৱাই নাই মোৰ ওপৰত বিশ্বাস কৰিবই নালাগে আৰে মিছা কথা কওঁ মই কৈ আছো মই মিছা কথা কওঁ মোৰ ওপৰত কিয় বিশ্বাস কৰি আছা গুগল কৰিছো গুগলৰ ওপৰত বেছি বিশ্বাস আছে গুগল কৰিছো অলৱেজ ৰিমেম্বৰ যেতিয়া আমি ফ্ৰ্যাকশনৰ কথা পাতিম যেতিয়া আমি পার্সেন্টেজৰ কথা পাতিম অফৰ পিছত যিটো আপোনাৰ নাউন আহি আছে হে নাউনৰ লগত আপোনাৰ ভাৰ্বৰ এগ্ৰিমেন্ট হ'ব কাৰ লগত এগ্ৰিমেন্ট হ'ব যিটো নাউন প্ৰিপজিশনৰ পিছত আহি আছে হে নাউনৰ লগত আপোনাৰ ভাৰ্বৰ এগ্ৰিমেন্ট হৈ আছে ঠিক আছে সো देयरफॉर half of cake is eaten 50% of the work is already done কিন্তু 75% of the students are absent হৈ যাব একদম কারেক্ট it will be are absent ঠিক আছে because students are plural okay অকল এই কেসটো যদি আমি এৰি দিও মানে ফ্র্যাকশন আৰু পার্সেন্টেজৰ কেসটো যদি আমি এৰি দিও বাকি সব কেসতে আমি দেখি পাও ভার্বে কাৰ লগত এগ্ৰিমেন্ট কৰে ভার্বে আপোনাৰ সাবজেক্টৰ লগত এগ্ৰিমেন্ট কৰে আৰু হেতুৱে বস্তু আমি এতে দেখি পাই আছো after preposition between with for to কেনে ধৰণৰ প্ৰিপজিশন between হৈ গল you হৈ গল for হৈ গল to হৈ গল এইবিলাক প্ৰিপজিশন আমি পঢ়ি এই দিছো মহাৰথী 1.0 সো প্ৰিপজিশন আপোনাক বুজাবলৈ না যাও ইভেন মহাৰথী 2.0 তো বহুত গিটা প্ৰিপজিশন আমি কৰিলো প্ৰিপজিশনৰ পিছত সদায় অবজেক্ট কেস আহিব আৰু যেটা প্ৰিপজিশনৰ ৰুল কোৱা আছিল তেটাও মই আপোনাক কৈছো বিটুইন শব্দৰ পিছত কেটা আপুনি ইউ এন্ড আই লিখিব নোৱাৰে বিকজ আই কেনে ধৰণৰ প্ৰনাউন হয় আপোনাৰ আই হয় আপোনাৰ সাবজেক্ট কেস প্ৰনাউন আমাক কি লাগে প্ৰিপজিশনৰ পিছত অবজেক্ট কেস প্ৰনাউন সো হে কাৰণে বিটুইনৰ পিছত সদায় আপুনি দেখি পাব ইট উইল অলৱেজ বি ইউ এন্ড মি হিম এন্ড হার অলৱেজ অবজেক্ট কেস প্ৰনাউন ঠিক আছে নেক্সট why you and I went is correct you and I is the subject of the verb আমি এই মাত্ৰ বুজি পালো এটা এটুৰ যদি মাইন্ডত আপোনাৰ কোৱেশ্চন আছে অকল সাৰে বুজাই আছে কেনেকে মনত থাকিব ইমান বেছি ৰুল পঢ়াই দিছে বাপৰে এখৰ ওপৰত চোন ৰুলে হৈ গল কেনেকে মনত ৰাখিম সো এটা টেস্ট আপোনাৰ কাৰণে ৰাখি আপুনি নিজৰ কাৰণে ৰাখিব পাৰে যদি আপোনাৰ ৰুলস বিলাক মনত নাথাকে যদি আপুনি মোৰ দৰে হয় যে স্যাৰ ইমান ৰুল মনত নাথাকে মই তোতা নেকি মই এআই নেকি আপুনি কৈ থাকিব মোৰ মনত ৰাখি থাকিম নহয় মই এআই নহয় ঠিকে আছে টেষ্টটো কৰি লবা টেষ্ট কেনে ধৰণে কৰিবা আপুনি you and I went right এটা আপুনি কি কৰিব লাগিব কোৱেশ্চন তো আপোনাৰ হৈছে আই লিখিব লাগে নে মি লিখিব লাগে মনত নাই এটা কাম কৰিবা you and to অতৰাই দিয়া তাৰ পিছত wentৰ লগত আপুনি কি লিখিব লাগে মি went হ'ব লাগে নে আই went হ'ব লাগে আনসাৰটো আহি গৈছে নে আই went হ'ব লাগে ডাইৰেক্ট আপুনি আনসাৰটো দিব পাৰে সো দ্যাট ইজ দা টেষ্ট ৰিমুভ you আৰু এন্ডক ৰিমুভ কৰি দিয়া কি বাছি গল আপোনাৰ সাবজেক্ট বাছি গল সাবজেক্টৰ আপুনি আই থয় হিম থয় হাৰ্ড হয় শি থয় হি থয় হেতুৱে আপোনাৰ সাবজেক্ট
এটো হল আপোনাৰ টেষ্ট ঠিক আছে সো देयरफॉर I went হ'ব পাৰে he went হ'ব পাৰে she went হ'ব পাৰে they went হ'ব পাৰে ৰাইট হ'ব পাৰে ন so you and I went to the market why between you and me এই বস্তুটো মই এই মাত্ৰ ডিসকাস কৰি দিছো I don't think so আপোনাক লাগে রুল নাম্বার 4 টো বুজাব লাগিব নেকি between এর পিছত you and I কিয় লিখিছো you and me কিয় লেখা নাই between এর পিছত you and I কিয় লেখা নাই you and me কিয় লেখা হৈছে এই বস্তুটো বুজি পাইছে rules বুজি পাইছে এই রুলৰ নাম্বাৰটো মনত ৰাখিব নালাগে অকল যদি আপুনি কিবা এটা বুজি পনে মই এটা সিম্পল কেস আপোনাক কৈ দিও yes maths is my favorite subject yes I love reasoning yes my favorite subject in GS general studies is history এগিটা গোটাই সাবজেক্ট আপোনাৰ ফ্যাকচুয়াল বেসড হয় ফর্মুলা যদি আপোনাৰ মনত না থাকে তেন্তে you will not be able to solve any mathematical question কিন্তু এই বস্তুটো মনত ৰাখিব মই আজিলৈকে a plus b whole square equal to কি হয় রিমেম্বার কৰা নাই মই রিমেম্বারে কৰা নাই মই অকল ফর্মুলাটো জানো কেনে ধৰণে ওলাব লাগে জাস্ট এটা এক্সাম্পল আপোনাক দি আছো ঠিক আছে যদি মোক কোনোবাই হুদি দিয়ে একদম ইজি এক্সাম্পল মোৰ মনত আছে বাৰু বাট যেটা মই হৰু আছিল মই কেটা মনত ৰাখা নাই a plus b whole square কি হয় মই অলৱেজ প্যাটাৰ্নটো মনত ৰাখো কেনে ধৰণে আপুনি কেনে ধৰণে আপুনি a plus b whole square টো ফর্মুলেট কৰিব পাৰে So a plus b whole square কি অলপমান ম্যাথছ বুজিলো I know আপোনালোকে ম্যাথছ ভাল নাপায় অলপ ম্যাথছ বুজি লৈছো ঠিক আছে 8th গ্ৰেডৰ ম্যাথছ হয় আপুনিও জানে a plus b multiplied by a plus b simple আৰু তাৰ পিছত আমি কি কৰো প্ৰথম ব্র্যাকেটটো ব্ৰেক কৰি দিও প্ৰথম ব্র্যাকেটটো ব্ৰেক কৰিলে ইহতে কি এটমৰ দৰে আৰু আনজন মানুহৰ লগত হে কৰিব যাব অ্যাটাচ হ'ব যাব অ্যাটাচমেন্ট ইস্যু আছে আপোনাৰ জনে এক্স গার্লফ্রেন্ডৰ লগত অ্যাটাচমেন্ট ইস্যু আছে না এনে ধৰণে a আৰু b ৰ অ্যাটাচমেন্ট ইস্যু আছে সো হিয়তে কি কৰিব অ্যাটাচ হ'বলৈ যাব অ্যাটাচমেন্টত এটা কোন আছে অকল a plus b আছে সো देयरफॉर a যায় a plus b ৰ লগত অ্যাটাচ হৈ যায় তাৰ পিছত b টো অকলে থাকি গল b আকৌ যায় a plus b ৰ লগত অ্যাটাচ হৈ যাব মানে বান্দৰৰ পোৱালি বিলাক দেখি পাইছে নহয় এই বান্দৰৰ পোৱালিৰ দৰে পিঠিত উঠি গৈছে পিঠিত উঠি যোৱাৰ লগে লগে যদি মই ব্র্যাকেটটো খুলি দিও a multiplied by a কি হৈ যাব a square হৈ যাব a multiplied by b কি হৈ যাব ab হৈ যাব similarly b multiplied by a কি হ'ব লাগে ab হ'ব লাগে আৰু b multiplied by b কি হ'ব লাগে b square হ'ব লাগে তাৰ পিছত a square আৰু আমি জানো যেটা বেস আপোনাৰ সেম থাকে তেটা আপুনি এড কৰিব পাৰে বেস যদি সেম না থাকে তেটা এড কৰিব নোৱাৰে হয় নে নহয় a to the power 1 b to the power 1 a to the power 1 b to the power 1 same base আছে so a plus b কি হৈ যাব 2ab plus b square আপুনি বিশ্বাস নকৰিব ক্লাস 12th লৈকে মই a plus b whole square যে a square plus 2ab plus b square হয় মনত ৰাখা নাই ক্লাস 12th লৈকে মই সদায় নিজৰ ৰাফ কপিত এটো লিখি ল এক্সাম স্টাৰ্ট হোৱাৰ আগত আৰু ইটা মই আপোনাক কৈ আছো যেটা মই পেপাৰ দিব গৈছিলো ৰিজনিংৰ কাৰণে আপুনি জানে কোশ্চেন স্টাৰ্ট হোৱাৰ আগতে আপোনাক কোশ্চেন পেপাৰটো আৰু OMR শীটটো দি দিয়া হয় কোশ্চেন পেপাৰ সোৱাৰ আগতে মই কি কৰো কোশ্চেন পেপাৰটো হে কৰি দিও পাল্টে দিও লাস্ট পেপাৰটো খালি থাকে নহয় লাস্ট পেপাৰত মোৰ প্ৰথম কামটো কি হয় জানে প্ৰথম কামটো মোৰ হয় মই ABCD লিখি দিও ABCD E F G H I অলপ সৰু কৰিব লাগিব A B C D E F G H I J K L M অকল M ৰ লয় কে তাৰ পিছত N টো তলত আহিব N O P Q R S T U V W X Y Z আপোনাৰ এই যে চাইনিজ সিরিজ জাপানিজ সিরিজ এ সিরিজ হে সিরিজ এবিলাক সিরিজৰ কোশ্চেন আছে নহয় আধাতকে বেছি এনে ধৰণে আপুনি সলভ কৰিব পাৰে ডাইৰেক্ট প্ৰথম কাম মোৰ এক্সামিনেশন সেন্টাৰত যোৱাৰ লগে লগে এই হয় মই আজি লৈকে মনত ৰাখা নাই যে এৰ লগত আপুনি কোনটো মনত ৰাখিব পাৰে ডাইৰেক্ট লিখি দিও এৰ লগত z থাকিব ডি ৰ লগত w থাকিব ই ৰ লগত b থাকিব আজি লৈকে মনত ৰাখা নাই মই তাৰ পিছত যদি আৰু বেছি অলপমান টাইম থাকে তেন্তে মই নাম্বাৰিংও কৰি দিও 1 2 3 4 5 6 এনে ধৰণে গোটে নাম্বাৰিং টু কৰি দিও this is what you should do আরে
you are computer neki, you are not a computer. Apuni parrot neki, apuni parrot no hoy. You are not a animal, you are a human. Human tate ratpar karone brain to dia howa nai no hoy. Understand koibole. So shortcut to understand korok kene dhorne apuni use koribo pare. Maths aru reasoning or kotha pati asilo. Anyways, coming back to the rule. ঠিক আছে মই জানো এইবোৰ বঢ়িয়া প্ৰকাশ ঠিক আছে anyways rule number 4 to clear coming back to rule number 5 the remove other person when confused remove the other person and check the sentence এই মাত্ৰ আমি দেখি পাইছো she invited এটা she invited হৈ গল আপোনাৰ rule to মনত নাই আৰে এটা এটা সাবজেক্ট কেস লাগিব নে অবজেক্ট কেস লাগিব কি কৰিব লাগে এটা আপুনি কি কৰিব লাগিব you to অতৰাই দিয়ক she invited I হ'ব নে she invited me হ'ব you to অতৰাই দিয়ক she invited I হ'ব লাগে নে she invited me হ'ব লাগে so she invited me হ'ব আচ্ছা ৰবা অলপমান মেসেজ পঢ়ি লৈছো কি আহিছে চ্যাটত is it by maths more favorite subject marian boya xcdw ঠিক আছে স্যার ময় সেম হয় সেম ময় বাপ ৰে আচ্ছা মই ভাবিলো কিবা নতুন বস্তু শিকাই দিল নেকি anyways right কিমান মনত ৰাখিবা বে ইমান মনত ৰাখিব নোৱাৰি ন anyways ঠিক আছে so here what we will do we will remove second person to remove কৰি দিয়ক আৰু second person ৰ লগত and to remove কৰি দিয়ক যি বাসে তাৰে লগত লজিক you I লিখিব লাগে me লিখিব লাগে হেটো আপোনাৰ ওপৰত কথা ঠিক আছে limitation of the shortcut test the shortcut works most of the time but not always again majority 95-96% কেছত আপোনাৰ shortcut কাম কৰিব কিন্তু সদায় কাম নকৰে মনত ৰাখিবৰ কাৰণে জিএস পঢ়ি আছে ফৰ্মুলা কথা কৈছো okay okay now trap or kotha অলপমান পাতি লং কোট এক্সামিনেটৰ নতুন শব্দ এটা আমি ইনভেন্ট কৰিলো আজি ক্লাছত এনিৱেজ কোট আপোনাৰ এক্সামিনাৰে ট্র্যাপ সেট কৰিব পায় হে ট্র্যাপটো এবাৰ আমি বুজি লওঁ ট্র্যাপ নাম্বাৰ 1 হয় থিংকিং ইউ এন্ড আই অলৱেজ সাউন্ডস মোর পোলাইট হা কিছুমান ষ্টুডেন্টে মোক এসএসসি মই কৈ আছো আপোনাক বিহাৰৰ দিল্লী হৰিয়ানা এগিটা ষ্টুডেন্টে মোক কয় স্যার ইউ এন্ড আই কলে কিন্তু খুব ভাল লাগে দে বিটুইনৰ পিছত যদি মই ইউ এন্ড আই ক এনে লাগে খুব পোলাইটলি কথা পাতি আছো আৰে পোলাইটনেছৰ লগত গ্ৰামাৰৰ কি লাভ গ্ৰামাৰ কিতাপ হয় গ্ৰামাৰ ৰুলস হয় ৰুলসে নাচায় আপুনি হৰুকে চাকু মাৰিছে গুলি দি মানুক মাৰিছে নে কি কয় গলাটো টিপি মাৰিছে ৰুলে নাচায় ৰুলে অকল চাই আপুনি মাৰ্ডাৰ কৰিছে সিম্পল মাৰ্ডাৰ কৰিছে জেল হ'ব লাগিব নহলে ফাঁসি ৰেয়াৰেষ্ট অফ দি ৰেয়াৰ কেস গম পায় না আইপিসিত লেখা আছে যে ৰেয়াৰেষ্ট অফ দি ৰেয়াৰ কেস হলে আপোনাক ফাঁসি দিয়া হ'ব নহলে উমাৰ কেদ মানে 14 ইয়াৰ্স অফ জেল এনিৱেজ ৰুলস ডাজ নট এগ্ৰি পোলাইটনেছ হয় পোলাইটনেছ নহয় এটোৰ লগত ৰুল এগ্ৰি নকৰে ৰুলে কি কয় object কেছৰ লগত object pronoun হে লাগিব subject আপুনি কৰিব নোৱাৰে so between যদি আপোনাৰ লাগি গল with যদি আপোনাৰ লাগি গল to যদি আপোনাৰ লাগি গল তেন্তে you have to set object me লিখিব লাগিব I লিখি লাভ না wrong হৈ যাব right using myself to avoid confusion আপুনি ভাবিবা কোনে মনত ৰাখি থাকিব I লিখিব লাগে me লিখিব লাগে এইবিলাক বাদ দিয়ক মই myself লিখি দিও pronounৰ কেছত মই আপোনাক কি বুজাইছিলো myself is used in two cases কোন দুইটা কেছত আমি myself ইউজ কৰিছিলো ফৰ্মুলা কৃষ্ণ বুজি নাপাও দে ওকে কি কোৱেশ্চন সুধিছো মই myself আমি pronounত দুটা কেছত ইউজ কৰো এটা হয় আপোনাৰ এটা হয় আপোনাৰ ৰিফ্লেক্সিভ আৰু এটা হয় আপোনাৰ এমফেসিস pronoun ৰিফ্লেক্সিভ pronounত myself কেটা ইউজ কৰা হয় যেটা সাবজেক্ট আৰু অবজেক্ট দুইটাই সেম হ'ব হেনে ধৰণে আমি এমফেসিস pronoun কেটা ইউজ কৰো যেটা আমি এমফেসিস টু ইনক্ৰিজ কৰিব পাৰো বা ইন্টেন্সিটি টু ইনক্ৰিজ কৰিব লাগে For example, I hurt myself, but I taught myself English. Right? At a teacher kon hoy, teacher o moy.
student kon hoy student to moi in that particular case moi ki use kori aso myself use kori aso this is perfectly correct reflexive I clean the house myself clean the house at a subject I clean kone korise moi koiso ka clean korise apuni house o clean korise at a myself for kaam ki at a myself for apunar kaam hoise emphasis to increase kora intensity to increase kora jitu kaam adverb e kore apunar adverb e kore no increase apuni for example let's take গায়ত্ৰী ৰাস্তাৰ পৰা গৈ আছিলে আৰু এজন লৰাই কৈছে আপুনি কিন্তু আজি খুব ধুনীয়া লাগা হৈছে সৰি আপুনি ধুনীয়া লাগা হৈছে তাৰ পিছত আৰু এজন লৰা আহিছে তেখেতে কৈছে আপুনি খুব ধুনীয়া লাগা হৈছে সো এডভাৰ্বৰ কামটো কি এডভাৰ্বৰ কামটো হল স্টেটমেন্টটো ইন্টেন্সিফাই কৰি দিয়া সৌন্দৰ্যটো বঢ়াই দিয়া বিউটিফুল দুইটাতে ইউজ কৰিছো সুন্দৰ দুইটাতে ইউজ কৰা হৈছে কিন্তু এটাত এক্সট্ৰিমলি বিউটিফুল যদি আপুনি কৈ দিয়ে সেন্টেন্সৰ গৰিমাটো অকমান বাঢ়ি গল ৰাইট হেনে ধৰণে এমফেসিস pronoun আমি ইউজ কৰো যেটা আপুনি এমফেসিস কৰিব লাগিব যে এই ঘৰটো কোনে সাফা কৰিছে অকলে মই কৈছো কোনে মোৰ হেল্প কৰা নাই সো এই দুইটা কৈছত আপুনি মাইসেলফ ইউজ কৰিব পাৰে সদায় মাইসেলফ ইউজ কৰিলে নহব সো এটো বস্তু মনত ৰাখিব লাগিব যে অবজেক্ট কেছত মিয়ে হ'ব মাইসেলফো হ'ব নোৱাৰে আইও হ'ব নোৱাৰে আৰু সাবজেক্ট কেছত কি হ'ব পাৰে ঠিক আছে ঠিক আছে আল্ট্ৰা প্ৰো ম্যাক্স দুনিয়া লাগিছে anyways wrong order thinking before me I is always correct if it বাদ দিও কেবিলাক আচ্ছা এই টেবলটো মই দি দিম যেটা ক্লাস আজি ফিনালে নহয় তিনটা ক্লাসৰ পিডিএফ দিম না তাতে টেবলটো বেছি ভালকে থাকিব সো ওয়েট আপোনাৰ কাৰণে আপোনাৰ ৰিভিজনৰ কাৰণে টেবলটো দিয়া হৈছে মাল্টিপল প্ৰোনাউন্স ঠিক আছে এটা আমি অলপমান এডভান্স লেভেলত আহিলো যদি দুটা pronoun থাকে কেনে ধৰণে আমি ইউজ কৰিব লাগে এই বস্তুটো আমি গম পালো আৰু প্ৰথম ৰুলটো মই অলৰেডি আপোনাক শিকাই দিছো মনত আছে নে মই আপোনাক কৈছিলো যেটা দুইটাতকে বেছি pronoun থাকে তেতিয়া আমি কোনটো ৰুল ইউজ কৰিব লাগে rule number 9 কি আছে when there are multiple pronouns check each one separately acha he and I saw her and him boya example sentence to saw he and I saw her and him এতে বেলেগ একো নাই অকল pronoun ভয় আছে মাজতে এটা verb আপুনি দেখি পাইছে ৰাইট সো ভাৰ্বৰ আগৰ গিটা সাবজেক্ট ভাৰ্বৰ পিছৰ গিটা আপোনাৰ অবজেক্ট সো এৰি দিও ইখিনি হৈ গল rule number 10 pronoun order pronounত দুটা অৰ্ডাৰ থাকে এটা অৰ্ডাৰ হয় আপোনাৰ 2 3 1 আৰু এটা অৰ্ডাৰ হয় আপোনাৰ 1 2 3 ইজি টু ৰিমেম্বৰ এটা কথাটো হল 2 3 1 কোড ইউজ কৰিব লাগিব আৰু 1 2 3 কোড ইউজ কৰিব লাগিব এই বস্তুটো আমি জানিব লাগে 2 3 1 মানে second person third person and then comes the first person প্ৰথমে আপুনি second person লিখিব লাগিব তাৰ পিছত third person লিখিব লাগিব আৰু তাৰ পিছত হে আহি আপুনি first person মানে নিজৰ কথা লিখিব পাৰে যদি আপুনি কামটো কৰি আছে ঠিক আছে when multiple personal pronouns I you he she are used together পজিটিভ বা নৰ্মাল সেন্টেন্সৰ মানে এফাৰ্মেটিভ সেন্টেন্সৰ কাৰণে আমি কি ইউজ কৰো এফাৰ্মেটিভ সেন্টেন্সৰ কাৰণে 2 3 1 ইউজ কৰা হয় you he and I are friends okay ঠিক আছে আল্ট্ৰা প্ৰো ম্যাক্স মই বুজি পোৱা নাই কি কয় প্ৰীতম কি কৈছা একদম বুজি পোৱা নাই I enjoyed myself at the party একদম প্ৰকাশ বঢ়িয়া ঠিক আছে So second person প্ৰথমে আহিব তাৰ পিছত third person আহিব তাৰ পিছত first person আহিব I think যদি আমি কিছুমান এক্সাম্পল চাই লওঁ তেতিয়া বেছি ভালকে আপুনি বুজি পাব just give me a second ঠিক আছে You, he, and I are going to the party. এনেধৰণে you, she, and I
will complete the project. আপুনি আনসার দি থাকক SI lover like this session huh you Ram and I will attend the meeting you Ram and I ঠিক আছে so order to কি হবো second person most polite comes first third person next first person comes last আপুনি নিজৰ কথাটো সদায় লাষ্টত পাতিব Okay. Negative sentence or karane amar order to alopman change hoise. Jete apuni negative sentence build koibo in that particular case 1 2 3 1 mane first person second person aru third person I you and he are responsible for the mistake. Oh, lekha hai. I, you, and he are responsible for this mistake. I, you, and he, I, you, and she have committed the error. I, you, and Ram broke the rules. So, eta kotha ami dekhi pai asu sentence gitat no, never, ene dhoroner shobdo lekha hoa nai kintu ami still gom pao kontu sense ot sentence to dia hoise. Right? So, therefore, apunalokeo sentence to pohibo lagibo. আৰু এনে ধৰণৰ কোৱেশ্চন আপোনাৰ কিহত আহে এৰৰ স্পটিংৰ কোৱেশ্চনত আহে ঠিক আছে এই এৰৰটো আপুনি বুজিব লাগিব সো देयर आर টু ৰুলস এটা হল কি 2 3 1 আৰু এটা হল 1 2 3 ঠিক আছে ওকে সো when accepting কেটা আপুনি এটো ৰুল ইউজ কৰিব লাগিব 1 2 3 কেটা যেটা আপুনি ব্লেম দি আছে ফল্ট স্পিকাৰ 1 takes the responsibility প্ৰথম মানুহে নিজৰ ওপৰত ৰেসপন্সিবিলিটি টো লৈছে আৰু আপুনি এটা মানুহ হয় হে কাৰণে ৰেসপন্সিবিলিটি টো প্ৰথমে আপুনি লৈছে যেটো আপুনি কথাটো কৈ আছে ঠিক আছে ওকে for plural pronouns we you they এবিলাক তো আপুনি বুজিয়ে পাইছে plural pronoun কি হয় I don't think so এটো আপোনাক বুজাব লাগে moving on to the next question exam trap to I think you can answer let's move on to some other rule ঠিক আছে combined rule order case কি হয় এটো হৈ গৈছে let's do some question এটা question অলপমান কইলো ইমান rules পঢ়ি ললো let's do some questions now ঠিক আছে okay you and me should attend the meeting tomorrow morning no error where is the error very simple question acha aru eta kotha moi ite loike apunak koa nai please like koi dia subscribe koi dia share koa nai ekdom starting ot je koisilo tar pisot bujoar majot flow to break koa nai so ita olopman ukha lobaroy টাইম পাইছো হে কাৰণে আপোনাক কৈছো আপুনি ইটালৈকে যদি লাইক কৰা নাই এবাৰ লাইক কৰি দিয়ক সাবস্ক্ৰাইব কৰিব অনলি কম্পিটিশনত আৰু এটা কথা কমেন্ট কৰিব নাপাইব নেক্সট সেশনত কি আনিব লাগে মোৰ তাত আইডিয়াস শেষ হৈ গৈছে একদম অনেষ্ট সো হে কাৰণে অনেষ্টলি আপোনাক খুদিছো নেক্সট সেশনত আপুনি ফান্ডামেন্টালস পঢ়িব খুজিছে আৰু ফান্ডামেন্টালস যদি পঢ়িব খুজিছে কোনটো টপিকৰ ফান্ডামেন্টালস পঢ়িব খুজিছে এবাৰ মোক কমেন্ট বক্সত কমেন্ট কৰি জনাই দিব ওকে pretty simple you and me hobo noare you and I hobo jeto subject case ami kotha pati asu so option A is the correct answer the teacher gave the books to you and I after the class again very easy question again jeto a matro ami rule to he koiso so therefore easy hobo apunar karone dibole you and I hobo noare subject case ot ami kotha pati asu the teacher gave the books to preposition or pisot you and me hobo lagibo so therefore correct answer ki hobo option C ঠিক আছে
Moving on to the next question. Between you and I, this is a secret that should not be revealed. Again, बहुत simple question हमारे कारण है, right? की होगा लगे answer? Between again preposition और पिछोत अपना object है. So therefore error is in option A. Between you and me, this is a secret होगा. Her and I went to the mall yesterday evening. Now tell me where is the error. এতে মই আপোনাক বুজাই নিদিও. এতে আপুনি মোক ক'ব লাগিব error to ক'ত আছে. Eight me লিখিব লাগে. Very nice. কোনে লিখিছে? 8 me লিখিব লাগে. এটো কোৱেশ্চনৰ কাৰণে সুধি আছো. কোৱেশ্চন নম্বৰটো লিখিবা দে. কোৱেশ্চন নম্বৰ নিলিখিলে মোৰ কিন্তু প্ৰবলেম হৈ যাব. মই এনে ধৰি দিম আপোনাক. এৰৰটো ক'ত আছে? কোনটো হয় এৰৰ? Yes, প্ৰীতমে কাৰেক্ট আনসাৰ দিছে. মই এই মাত্ৰ শক হৈ গৈছিলো মই. মি গিতে দেখি পাই নহয় শকত আহি গৈছিলো মই হলো এই মাত্ৰ ইমান যে চিঞৰি পঢ়ালো এহঁতৰ মাথাত আকৌ নুহুমালে নেকি? she and I হ'ব. her হ'ব নোৱাৰে. her is a object case. Correct answer is option A. Error is in option A. কিন্তু her আমি লিখিব নোৱাৰো. her জাগাত কি লিখিব লাগিব? she লিখিব লাগিব. Okay. This gift is meant for you and I on your birthday. Where is the error? He invited my brother and I to his wedding reception. So, এনে ধৰণৰ কোৱেশ্চনত যদি আপুনি বুজি নাপায় মি ইউজ কৰিব লাগে নে আই ইউজ কৰিব লাগে সিম্পলি আপুনি এটা কাম কৰিলে হল যেটো টেস্ট আপোনাক বুজাইছিলো মাই ব্ৰাদাৰ কি দুলহনক আপুনি কি কৰি দিয়ক ৰিমুভ অটৰাই দিয়ক নাও what is the statement he invited he invited I to hobo noare he invited ki hobo he invited me hobo now again my brother ki dulhanok apuni sentence ot ako loi ayok he invited my brother and me hobo lage option B has the error. Let you and he work together on this important project. কি হ'ব লাগে আনসাৰ RC for SI প্ৰকাশ আৰু কোনে কৈছে এটো নিশা এটা প্ৰবলেম আছে SI এৰ কাৰণে কম্প্ৰিহেনশন ইজ নট ওয়ান স্লাইড লং মই আপোনাক একদম সঁচা কথা কৈ দিছো যদি মই কম্প্ৰিহেনশন লৈ আহো SI এৰ কাৰণে I have to separate the slide to মই দু ভাগত ডিভাইড কৰিব লাগিব আৰু দু ভাগতে আপোনাৰ কম্প্ৰিহেনশন থাকিব so it is unfortunate to say it is very lengthy bahut besi lengthy and nothing much it is just practice so he karone moi really apunak mur swarthor karone koa nai it is much easier if apunaloke paid class to loi loi comprehension er karone অকল মই কিয় কৈ আছো আপুনি গায়ত্ৰীক নিশান্তক ইহতক হুদিব পাৰে ইহতে মোৰ পেড ক্লাছত আছে ইট ইজ ফাৰ বেটাৰ বিকজ মই ইহতক ক্লাছৰ আগত আৰসি টু দি দিও যে আপুনি এই আৰসি টু প্ৰিন্ট আউট কৰাই নিজৰ তাত থৈ দিয়ক নহলে কি কয় আৰসি টু লিখি লওক যদি প্ৰিন্ট আউট কৰিব টাইম নাই এদিন আগতে আপোনাক দি দিছো মই আৰসি বা ক্লজ টেষ্টটো আপোনাক এদিন আগতে দি দিছো আপুনি লিখি লওক নহলে আৰসি টু প্ৰিন্ট আউট কৰাই থৈ দিয়ক যেটা মই আপোনাৰ ক্লাছ লম নহয় অকল কোৱেশ্চন তেটা কি হ'ব আৰসি টু আপোনাৰ চকু আগত থাকিব আৰসি টু পঢ়ি আপুনি আনসাৰ দিব পাৰে which is the correct work এনে ধৰণে আৰসি কৰিব পাৰি এটা এটা স্লাইডত অকল ৰিডিং কম্প্ৰিহেনশন আনিছো আন এটা স্লাইডত কোৱেশ্চন যেটা আপুনি কোৱেশ্চন চাইছে আৰসি টুৱে পাহি গৈছে আৰসিত কি আহিছে দ্যাট ইজ মাই মেইন প্ৰবলেম এই প্ৰবলেমটো যদি মই সলভ কৰিব পাও তেতিয়া মই আৰসি আনিম বাৰু মই আপোনাৰ সাজেশনটো লৈ লৈছো যে আৰসি এছআই কাৰণে আনিব লাগে I will try to bring it but
in that particular case নহয় মই আপোনাৰ লগত জাস্টিফাই মানে জাস্টিস কৰিব নোৱাৰিম বিকজ যেটো আৰসি এসআই কাৰণে আহে হেতু এটা প্যাৰাগ্ৰাফৰ আৰসি নহয় আনফৰচুনেট টু সে এটা প্যাৰাগ্ৰাফৰ আৰসি নহয় ইট উইল বি মিনিমাম 3-4 প্যাৰাগ্ৰাফ আৰসি আৰু 3-4 প্যাৰাগ্ৰাফ আৰসি আনিলে বহুত সৰু সৰুকে আনিব লাগিব মোৰ প্ৰবলেমটো হৈছে হে আপুনি মোৰ প্ৰবলেমটো বুজি লওক সো লেটস সি মোৰ তাত যদি কিবা এটা বেলেগ তাৰিকা থাকে তেন্তে মই আপোনাক কৈ দিম তেতিয়া মই আৰসি টো লৈ আহিম ঠিক আছে এৰে আনসাৰটো গমে পাইছে ইউ এন্ড হি লগতে আছে আনসাৰটো ইউ এন্ড আই হ'ব লাগে কি লেট ইউ এন্ড হিম let is followed by object case apuni likhise na let me go hai na so you and him hobo you and he no hoy next chapter the last chapter is do does aru did do use korim ne does use korim ne did use korim eto ami agoto pohisu মই ক্লজ টেষ্টত উইক হৈ আছো এতিয়া ক্লজ টেষ্ট হোৱা নাই বহুত দিন ঠিকে আছে ডু ডাজ ডিড লেটস ষ্টাৰ্ট উইথ দিস ডু ডাজ এণ্ড ডিড works as helping verb মনত আছে নহয় ডু ডাজ ডিডৰ লগত আপুনি বাপৰে মাথা খাই দিছে স্যাৰ ডাজ কেটা ইউজ কৰিব লাগিব স্যাৰ ডু কেটা ইউজ কৰিব লাগিব সো আজি একদম ফাইনেল হে কৈ দিও আমি ডু কেটা ইউজ কৰিব লাগে ডাজ কেটা ইউজ কৰিব লাগে আৰু ডিড কেটা ইউজ কৰিব লাগে ঠিক আছে do does did কিহৰ কাৰণে কাম কৰে আপোনাৰ কোৱেশ্চন ফৰ্মেশনৰ কাৰণে কাম কৰে নেগেটিভ সেন্টেন্সৰ কাৰণে কাম কৰে এমফেসিস টু ইনক্ৰিজ কৰিবলৈ কাম কৰে do not change the meaning of the main verb or meaning to change নকৰে it is acting like a auxiliary helping or দৰে আপোনাৰ act কৰিব rule number 2 ৰ পৰা আমাৰ important part start হৈ গল প্ৰথম হল প্ৰেজেন্টত কোনটো ভাগৰ শব্দকিটা ইউজ হ'ব আৰু পাষ্টত কোনটো ভাগৰ শব্দ ইউজ হয় যেতিয়া আমি ডু বা ডাজৰ কথা পাতো ইট অলৱেজ টেকস প্ৰেজেন্ট টেন্স ডু আৰু ডাজৰ লগত জেনাৰেলি আপুনি দেখি পাব প্ৰেজেন্ট টেন্স ইউজ কৰা হয় ঠিক আছে ডু ইউজড উইথ ডু কাৰ লগত ইউজ কৰা হ'ব প্লুৰালৰ লগত সাবজেক্ট ভার্ব এগ্ৰিমেন্ট মনত আছে নে আপোনাৰ সাবজেক্ট যদি সিঙ্গুলাৰ হয় তেন্তে ভার্ব টু সিঙ্গুলাৰ হ'ব লাগিব আৰু ভার্ব টু সিঙ্গুলাৰ কৰিব লাগে আমি সাফিক্সত কি লগাই দিও es লগাই দিও সেম এতে হেতুৱে কেস আমি ইউজ কৰিছো বেস ফর্ম কি হৈ গল ভার্ব টুৰ বেস ফর্ম হৈ গৈছে ডু ডুক যদি মই সিঙ্গুলাৰ কৰিব লাগে কি এড কৰিব লাগিব es সো ডুৰ লগত es এড কৰাৰ লগে লগে কি হৈ গল ডাজ হৈ গল না therefore ইৰ লগত ডাজ ইউজ হয় ইৰ লগত ডাজ ইউজ হয় ইটৰ লগত ডাজ ইউজ হয় ডুৰ লগত কি হৈ গল আই ইউ উই দে যেটা মই আপোনাক ফার্স্ট পারসন সেকেন্ড পারসন থার্ড পারসন অলরেডি বুজাই দিছো অলরেডি আপুনি গম পায় আইৰ লগত আমি কোনটো ভার্ব ইউজ কৰো মেজৰিটি কেস অফ প্লুৰাল ইউজ কৰো কিছুমান কেছত সিঙ্গুলাৰ কৰো হেতু অকল অলরেডি ইউ নো ৰাইট ডিড আমি ইউজ কৰো পাস্ট টেন্সৰ কাৰণে সিম্পল চ্যাপ্টাৰ টু অলমোস্ট শেষ হৈ গল এতে did use কৰা হয় past tense do আৰু does use কৰা হয় present tense do to কাৰ লগত use কৰা হয় plural subjectৰ লগত আৰু does to use কৰা হয় singular subjectৰ লগত chapter শেষ did is used with all the subjects কিন্তু tense to আপোনাৰ কি হত আহি গল past tense ঠিক আছে এটো আপুনি পাই যাব যেটা মই আপোনাক pdf টো দিম তেতিয়া ভালকে আপুনি পাই যাব ঠিক আছে okay why main verb stays in base form when do does did is used the main verb always jena amar modal verb er logot case asile na modal verb er logot ami ki pohisu jeta ami modal verb use koru apunar main verb to ki thakibo base form ot thakibo hana dhorone do does ebilak jeta use kora hoy your main verb will be staying in verb first form verb sorry apunar base form ot thakibo first form ot thik ase he does eat rice নহয় কি হ'ব he does eats rice sorry he does eat rice হ'ব he does eats rice হ'ব নোৱাৰে eater লগত আপুনি s ইউজ কৰিব নোৱাৰে কি কৈছো মই নিজে যি কৈছো হেতুৰে উল্টা এক্সাম্পল দি দিলো মই আপোনাক কৈছো যেটা আমি do does আৰু did ইউজ কৰিম in that particular case main verb ৰ লগত আপুনি suffix ot eko add koibo na lage right so he does eat rice
he does eats right নহয় ঠিক আছে she did go home she did went home নহয় she did go home এ হ'ব now did মই কি কৈছিলো আপোনাক do আৰু does present tense ৰ লগত ইউজ কৰা হয় আৰু did কিহৰ লগত past tense ৰ লগত ইউজ কৰা হয় ঠিক আছে question formationত আমি কি দেখি পাম question formationত আপোনাৰ do did does এবিলাক first positionত আহি যাব verb to first positionত আহি যাব আৰু subject to back seat লৈ লৈ মানে second positionত আহিছে do you play cricket does he play cricket did she play cricket past tense or question to last to apni gome pale baki gita do aru does present tense ot use kora hoise okay rule 4 to bahut bar exam ot ahise and every time bhul koisilu rule number 4 asile ki bhai why main verb stays in base for acha horu horu kotha mo koisu na ajir jitu class noy mane last 2 দিনৰ পাৰে জি ক্লাস লৈ আছো আমি ইট ইজ ফান্ডামেন্টাল মানে আপুনি বোৰ হৈ গৈছে সাগে মোৰ ক্লাস গিটা চাই ফেলে কিন্তু দিস ফান্ডামেন্টালৰ লগতে আমি ৰং কৰি থৈ আহো বিকজ আমি ভাবো আমিয়ে ইংলিশৰ গুৰু अंग्रेज के जाने अंग्रेजी अंग्रेजी जाने हम শুনিছে এটো পয়াম আমি যেটা পোৱালি আছিল নহয় হিন্দী মানে দিল্লীত যেটা মই কেন্দ্ৰীয় বিদ্যালয় তুগলকাবাদত পঢ়িছিলো তেটা পোৱালি থাকতে এটা পয়াম গাইছিলো टम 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 टमाटर खाए हम अंग्रेज के जाने अंग्रेजी अंग्रेजी जाने हम हेने ধৰণে হৈ যায় আমাৰ এক্সামত ৰাইট এনিৱেজ নেগেটিভ ফৰ্মেশনত কি হয় নেগেটিভ ফৰ্মেশনত ডুৰ পিছত আমি কি লগাম ডুৰ পিছত নট ফৰ্মেশনটো লগা নট শব্দটো লগাই দিম নেগেটিভ হৈ যাব তাৰ পিছত আহে ডু ডাজ ডিড can emphasize a statement এটো রাখো বেছি দৰকাৰ নাই অকল মনত ৰাখিব এমফেসিসৰ কাৰণেও ডু ইউজ কৰা হয় এমফেসিস কি হয় এই বস্তুটো অলৰেডি আমি কলোৱে এমফেসিস হয় মহত্বটো বঢ়াই দিয়া এটা স্টেটমেন্টৰ সাবজেক্টৰ ভাৰ্বৰ মহত্বটো বঢ়াব লাগিলে আমি ডু টু ইউজ কৰো আই ডু লাভ মিউজিক ডু ইউ লাভ মিউজিক আই ডু লাভ মিউজিক আরে মই গান শুনিব নোৱাৰো কিন্তু মিউজিক খুব ভাল পাওঁ সো খুব ভাল পাওঁ মই এমফেসিসৰ লগত কৈ আছো ডু টু ইউজ কৰিব शी ডাজ ষ্টাডি হাৰ্ড মানি লৈছো এডিআৰই ক্লিয়াৰ কৰিব পা নাই মানি লৈছো এপিএসসি ক্লিয়াৰ কৰিব পা নাই কিন্তু তাই খুব পৰিশ্ৰম কৰে সঁচা কথা মা হপত এমফেসিস টু ইনক্ৰিজ কৰি আছে they did finish the work দেখাতে লাগিছে ঘৰটো পুৱা হয় না কিন্তু ভিতৰত যাই থাকক টাইল চাইল লগাই দিছে ঘৰত they did finish the work right so therefore emphasis কিহৰ ওপৰত হৈ আছে ফিনিশৰ ওপৰত emphasis কিহৰ ওপৰত হৈ আছে ষ্টাডিৰ ওপৰত emphasis কিহৰ ওপৰত হৈ আছে লাভৰ ওপৰত okay common mistake number 1 use past form ha etu bostu monot rakhibo didor logot apuni ki use kore past form of verb nohoy past form of verb use kora nohoy ki use kora hobo base form verbor first form hoy base form aru base form to use kora hobo verbor second form ok ami ki buli ko past form buli ko past form to apunar use nohoy adding s to main verb with does jeta lekha thakibo teta ami suffix ot verbot s add কৰিব নালাগে ঠিক আছে মা হপত মোৰ এমফেসিস okay mistake number 3 he do play cricket wrong হয় he does play cricket হ'ব he she ইটৰ লগত আমি does লগা singular subject using does with past tense does কেটা কেটাবা স্টুডেন্টে past tense ৰ লগত ইউজ কৰি দিয়ে does past tense ৰ লগত ইউজ নহয় কি হয় did use হয় past tense ৰ লগত double helping verb he does not goes he does not does go নাই নাই does এবারে use hobo okay ঠিক আছে contraction do not don't does not acha ha contraction কিছুমান কেছত ইংলিশত আমি কি কই দিও শর্ট কই দিও বহুত দিগলকে লিখিব নোৱাৰো এলেহুৱা হয় আমি দিগলকে লিখিব নোৱাৰো অকল এলেহুৱাৰে কথা নাই মনত আছে নে কোৱেশ্চন ট্যাগৰ যে এটা ক্লাস আনিছিলো মই কোৱেশ্চন ট্যাগত মই আপোনাক কি কৈছিলো কোৱেশ্চন ট্যাগ যেটো আপোনাৰ থাকিব সদায় কি লব কন্ট্ৰাকশন ফৰ্মে লব You study, right? Sorry, you study. Don't you? Right? Jeta amar verb na thake ki use koru? Do use koru na? So, you study, you ki hol? Plural subject hoi gol. So, therefore, kontu verb ahibo lagibo? Plural verb ahibo lagibo. You study. Don't you? Do I say. Do not you. Right? So, don't you? Okay, anyways. Does not, doesn't hoi jay. Did not, didn't hoi jay. Okay. Recognition rule nalage amak recognition apuni koribo paibo let's do some questions now final last rule number 8 to more bahut bhul hoise
ঠিক আছে okay let's start with the question he does not likes coffee or tea at all বহুত simple error এটা দিয়া আছে কোনটো হয় error which one is the error আচ্ছা আকৌ মই আপোনাক কৈ আছো যিসকল ষ্টুডেণ্টে এই মাত্ৰ জইন কৰিছে প্লিজ ডু লাইক দ্য সেশন সাবস্ক্ৰাইব কৰি দিয়ক প্লিজ যদি আপুনি সাবস্ক্ৰাইব কৰা নাই ঠিক আছে আপুনি যিমান সাবস্ক্ৰাইব কৰে হিমানে মোৰ মোটিভেশন বাঢ়ি যায় আপুনি যিমান লাইক কৰে হিমানে মোৰ মোটিভেশন বাঢ়ি যায় যে আজিৰ ক্লাছত ষ্টুডেণ্টছে ইমান ভাল পাইছে ইমান লাইক কৰিছে আজিৰ ক্লাছত নতুন ষ্টুডেণ্টছ বিলাক আহি কিনি সাবস্ক্ৰাইব কৰি গৈছে কিয় মই বাৰ বাৰ আপোনাক কৈ আছো সাবস্ক্ৰাইব কৰক মই দেখি পাওঁ আমাৰ ক্লাছ বিলাক মানে লেটস সে পার্সেন্টেজ আমি কি ম্যাথছৰ মানুহ ঠিক আছে ইংলিশে পঢ়াইছো মানুহ তো ম্যাথছৰে হয় পার্সেন্টেজৰ কথা পাতো আমি দেখি পাও 100% আমাৰ ক্লাসটো চাব আহিছে কিন্তু অকল তাৰে ভিতৰত 25% সাবস্ক্ৰাইব কৰিছে মানে কিমান পার্সেন্টে সাবস্ক্ৰাইব কৰা নাই এবাৰ আনসাৰটো দিয়কচোন ইয়াৰে আনসাৰটো অলপ পিছত কৈ আছো কিমান পার্সেন্টে সাবস্ক্ৰাইব দিয়া নাই 25% সাবস্ক্ৰাইব কৰিছে 75% সাবস্ক্ৰাইব কৰা নাই মানে আপুনি ক্লাসৰ পৰা জ্ঞানটো লৈ গৈ আছে আপুনি ক্লাসটো ভালো পাই আছে বারবার আহি আছে আপুনি লাইকও কৰিছে কিন্তু সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰাটো ইম্পৰ্টেন্ট হৈ যায় কিয় আপোনাৰ কাৰণেও এটা আপুনি নোটিফিকেশনটো মিস নকৰে যে ক্লাসটো কেটা বজাত হ'ব ৰাইট সেকেন্ডলি আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় যে আমিও দেখি পাইছো নতুন নতুন ষ্টুডেন্টছে আমাৰ লগত জড়িত হৈছে সেই কাৰণে বারবার আপোনাক কৈ থাকো শেয়াৰ কৰক so therefore if you have not subscribed to subscribe to dance of course এটা কি হ'ব base verb use কৰিব লাগিব we should use likes হ'ব নোৱাৰে option b is the correct answer does you finished your homework yesterday past tense or লগত আমি কোনটো শব্দ ইউজ কৰো past tense or লগত কোনটো শব্দ ইউজ কৰা হয় past tense or লগত আপোনাৰ শব্দ ইউজ কৰা হয় did does use কৰিব নোৱাৰো so therefore option a has an error multiple error আছে ময়ো চোৱা নাই গোটে does you finished your homework yesterday multiple error দিয়া হৈছে did you even ময়ো চোৱা নাই does you কি লেখা আছে base form হয় নেকি base formত হ'ব লাগিব verb যদি আমি did do does এইবিলাক ইউজ কৰি আছো finished ইউজ কৰিব নোৱাৰো কি ইউজ কৰিব লাগিব finish ইউজ কৰিব লাগিব বহুত বঢ়িয়া মই ৰং কৰি দিলো ইতে মাত্ৰ finished হ'ব নোৱাৰে তে কি হ'ব লাগিব finish হ'ব লাগিব base form হ'ব লাগিব did you finish your homework yesterday will be the correct formation of the sentence so অকল option a নহয় option b ও আপোনাৰ error লগত গহিত আছে did you finish yes finish ekdam correct identify the segment which contains a grammatical error I do my work daily but they did finished their work I said B Prakash okay ঠিক আছে Prakash thank you ভাল কৈছা বঢ়িয়া মুটকে ভালকে যদি চিনি পাইছা তেন্তে এক্সামত এবাৰ টেনশন লব নালাগে বি হ'ব স্যাৰ ঠিক আছে মাৰ্কৰ দিছু স্যাৰ এ এণ্ড ডিড বেলেগটো এৰাৰ নাই আকৌ আইৰ লগত আমি প্লুৰাল ভাৰ্ব ইউজ কৰো সেই কাৰণে আইৰ লগত ডু ইউজ কৰা হৈছে কিন্তু সেকেন্ড পাৰ্টত আমি কি দেখি পাইছো ডিডৰ লগত ফিনিশড ইউজ কৰিছো which is wrong কি হ'ব লাগে ফিনিশ হ'ব লাগে where does he lives with his family members কি হ'ব এৰৰ ইয়াতে কি হ'ব লাগে এৰৰ error is option B base form because does লেখা আছে
She did went to the market yesterday morning to buy vegetables. Correct. Option A, went নহয়, go hobo, base form. Second last question. He do not play cricket on Sundays, not no error. He singular subject, do plural verb. So আমি verb to change কৰিব লাগিব. Does not play বা আমি কি লিখিব পাৰো? Doesn't play. Option A. Do Ram and Shyam plays cricket in the evening daily? এতে যদি do to আমি নিলিখো still এতে plays হ'ব নোৱাৰে because compound noun হয় আপোনাৰ Ram and Shyam compound noun হয় so হিহতে plural verb ল'ব এতে singular verb আমি ইউজ কৰিব নোৱাৰো এটোটো একদম নিৰ্দিষ্টকে আপুনি মাৰ্ক কৰিব পাৰে এনেটো do আছে হে কাৰণে আমি প্লেস লিখিব নোৱাৰো কিন্তু Ram and Shyam যেহেতু লেখা আছে Ram and Shyamৰ লগতো আপুনি প্লেস লিখিব নোৱাৰে Ram and Shyamৰ লগতো প্লে লিখিব লাগিব সো কারেক্ট আনসার কি হৈছে অপশন বি বেলেগটো একো এৰৰ নাই So with this, we are at the end of the session. ইয়াৰ লগত আমি miscellaneous যিগিটা আপোনাৰ ক্লাস আছিলে miscellaneousৰ গুটেখিনি কৈ দিলো next I was thinking of bringing narration কিন্তু narrationৰ ইমান বেছি একো rule নাই আৰু যিগিটা rule আমি কৈ লৈছো হিগিটা যদি আপুনি narration solve কৰিব পাৰে মাৰ্কটো অলৰেডি জানে মাৰ্কয়ে কৈ আছে question error spotting or narrationৰ যদি মই কিবা এটা নতুন টপিক পাও তেন্তে এটা নতুন টপিক প্ল্যান কৰিম যেটো কালি ক্ৰিসমাসও হয় সো ক্ৰিসমাসৰ পৰাই কিবা এটা নতুন স্টাৰ্ট কৰিব চাও বাকি আপুনি মোক এবাৰ কমেন্টত জনাই দিব আপোনাক কি লাগে যদি মেজৰিটিয়ে কিবা এটা কৈ দিয়ে হেতোই আমি কৈ দিম ঠিক আছে ক্লাস টেস্ট লাগে ম্যারাথন ক্লাসত পঢ়াম কি প্ৰকাশ গোটেইখিনি চোন পঢ়াই দিলো অকল এমসিকিউ কৰা মোৰ মন নাই সো হে কাৰণে যদি লাগে তেন্তে কইম কিন্তু নতুনকে কিবা এটা পঢ়িব গলে বেছি মন যায় ন সো কিবা নতুন টপিক পালে বাও ম্যারাথন কৰাই দিম কিন্তু ৰাইট নাও লেটস সি Merry Christmas, Para Jumble class lage. Para pakka. Because last time Para Jumble class onate apuna lokor matha bikhai goise. Okay. Sir, tense lage neki. Tensor ami rules koiso neki? Tensor koa na neki rules? Koiso sage tensor? Sir, clause test. Acha muk comment boxot likhi dibo. Ita belek answer aise. Eta majority ami loilom. Comment boxot likhi dibo. Again, jihokal student ita loike like koa na. Please do like the session, subscribe korana, subscribe koi dibo. Only competition ok aru comment boxot please a 10 minute apunak diso class e kor pisot 10 minute ote comment boxot likhi dibo 10 minute or pisot because moi koba lagibo na kene dhoroner class banaba lage ami koi jabo lage amar homework hoy eto thik ase so with this we will be ending today's session like koibo share koibo comment koibo next class apunak ki lage logote pdf jodi apunak lage maharathi 2.0 group or description হে দিয়া আছে WhatsApp link to দিয়া আছে তাতে জয়েন কৰক মই বাকি তিনকটা ক্লাস যে আমাৰ ইটা পেন্ডিং হৈ আছে এই তিনকটা ক্লাসৰ PDF লগতে দি দিম ঠিক আছে সো a merry christmas to all of you and a happy new year please কষ্ট কৰিব পৰিশ্ৰম কৰিব next year আমি এটা সরকারি চাকৰি লৈ হে বাই